সেইটোতো কোনোবাই কৈছে যদি সেইটো তেওঁলোকৰ কথা কেনেকুৱা কি দেখি পেলাই কৈছে, কিন্তু মোৰ ফালৰ পৰাতো সেইটো মই কোৱা কথা নহয়, এইটো ৰাইজেহে ক'ব। সেইটো আজি ভাল লাগিছে, মই পাৰ্টিত জইন কৰাৰ পিছত প্ৰথম মিটিং মোৰ ষ্টুডেণ্টছৰ সৈতে, ষ্টুডেণ্টছক ইণ্টাৰেক্ট কৰিব পাইছোঁ। মই মোৰ 26 বছৰীয়া কলেজত কাম কৰাৰ যি মোৰ অভিজ্ঞতা, সেইটোৰে মই বিভিন্ন কলেজ, ইউনিভাৰ্চিটি, CIT আদিৰ দৰে যি অনুষ্ঠানবিলাকৰ ল'ৰা ছোৱালীক, ষ্টুডেণ্টছক মই লগ পাইছোঁ। মোক সেইটো মোৰ প্ৰথম ৰাজনৈতিক জীৱনৰ প্ৰথম মিটিং, ষ্টুডেণ্টছক লগ পোৱাৰ বাবে মই নিজকে মানে সৌভাগ্যৱান বুলি ভাবিছোঁ। তেওঁলোকক মই বিশেষকৈ এগৰাকী মাতৃ আৰু এগৰাকী শিক্ষাবিদ হিচাপে মোৰ যিটো বেকগ্ৰাউণ্ড একাডেমিক, গতিকে মই তেওঁলোকক কৈছোঁ যে তেওঁলোকে আমাৰ ভৱিষ্যত, গতিকে তেওঁলোকে এতিয়া তেওঁলোকে যি শিকিছে তেওঁলোকৰ নলেজেৰে, তেওঁলোকৰ জ্ঞানেৰে শুদ্ধ অশুদ্ধ বাছি পেলাই তেওঁলোকে আগবাঢ়িব লাগিব। ইলেকশ্যন আজি আহিব, কালি যাব, কিন্তু আমি এইটোও তেওঁলোকক কৈছোঁ যে ৰাজনীতি আমাক সকলোকে লাগিব, কাৰণ ৰাজনীতি হৈছে ৰাইজৰ নীতি। ৰাইজৰ নীতিক আমি ভালভাৱে ৰাখিব লাগিব, শুদ্ধভাৱে ৰাখিব লাগিব, আৰু সেইটোকে তেওঁলোকক কৈছোঁ। এতিয়া বিশেষকৈ ইয়াং জেনেৰেশ্যনে ছ'চিয়েল মিডিয়াৰ লগত টাচ থাকে, 99.9 ল'ৰা ছোৱালীয়ে এতিয়া ছ'চিয়েল মিডিয়াৰ লগত টাচ থাকে, গতিকে ছ'চিয়েল মিডিয়া ব্যৱহাৰ কেনেকৈ কৰিব লাগে সেইটোৰ ওপৰতো আমি কৈছোঁ। আশা কৰোঁ ইয়াত আজি যিসকল ল'ৰা ছোৱালী উপস্থিত আছে সকলোৱে সেইমতে নিজক কিছু কণ্ট্ৰল কৰি সমগ্ৰ বিশ্বৰ, সমগ্ৰ ভাৰতৰ সকলো মানুহক চাই কেনেকৈ ছ'চিয়েল মিডিয়া ব্যৱহাৰ কৰিব লাগে সেইটো শিকিব বুলি আমি আশা কৰিছোঁ। ইলেকশ্যনতো ৰোল নাথাকে, ছাত্ৰ ছাত্ৰীসকলক বা ইলেকশ্যনত ব্যৱহাৰ কৰিব এইটো কথা নহয়। এইটো ইলেকশ্যনটো এটা সুকীয়া বিষয়, ইয়াত জাষ্ট সমস্যাক লৈ পেলাই আলোচনা কৰা হৈছে। তেখেতসকলক যে আমি ইলেকশ্যনত ব্যৱহাৰ কৰিব এইটো নহয়, এইটো স্পষ্ট হৈ থকাটো। থেংক ইউ, থেংক ইউ।